কাজল কবি ভিক্টৰ ৰাজকুমাৰ পাঠ ৰুদ্ৰসাগৰ দুচকুত কিয় আঁকি ললা কাজল ইমান আন্ধাৰ লুকাই পৰিছে সমস্ত বিষাদৰেখা পৃথিৱীৰ কিয় সামৰা দুখৰ নৈ ভাল পোৱা নেকি ক'লা ৰঙৰ ছাঁ হৈ তুমি নলবা কাজল দুচকুত লগাই বেয়া পাওঁ মই সেইদিনা খুৰীয়ে কাজল লগালে পোনাক কপালত চকুত কাণৰ তলত বেয়া লগাকৈ ধুনীয়া লাগিছিল তাক আনৰ চকুত নেলাগিবলৈ ডাঙৰ ইমান ডাঙৰকৈ বিশ্বাস কৰা ইমান কোলা তুমি নলগাবা দুচকুত কাজল বেয়া পাওঁ মই জানা আগতে কইনা সজাইছিল কাজল সানি দুচকুত কপালত বৈ পৰাকৈ মুখত ধুনীয়া লাগিছিল আজিকালি আধুনিকতাৰ প্ৰলেপ লাগি নাইকিয়া হ'ল সেইবোৰ ভাল লাগিছিল থুতৰিৰ তিনিটা কোলা তিল তুমি নলগাবা কাজল বেয়া পাওঁ মই বেছিকৈ মৰম লাগিলে মামীয়ে তাইৰ দুচকুৰ কাজল মোৰ ডিঙিত সানিছিল ভাল লাগি গৈছিল জানা দুচকুত নলগাবা কাজল বেয়া পাওঁ মই কাজল অকা দুচকুৰে ধুনীয়া দেখি তোমাক বৰ ধুনীয়া কোনোবা যদি পৰি যায় প্ৰেমত